নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত মই ডিসকাস কৰিম ক্লাছ 9 চেপ্টাৰ 1 সংখ্যা প্ৰণালী আৰু এই সংখ্যা প্ৰণালী চেপ্টাৰটো বুজিবলৈ আমি কিছুমান ডেফিনেশন গম পাব লাগিব যেনেকৈ স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা অখণ্ড সংখ্যা পৰিমেয় সংখ্যা ইত্যাদি তো প্ৰথমতে চাওঁ আমি সংখ্যা ৰেখা কি গতিকে আমি সংখ্যা ৰেখাত কি পাওঁ সংখ্যা ৰেখাডাল হৈছে কিছুমান প্লাস মাইনাস নাম্বাৰ লৈ গঠিত হোৱা এডাল ৰেখা য'ত 0 আছে তো ইয়াত কিছুমান ধনাত্মক সংখ্যা থাকে আৰু কিছুমান ঋণাত্মক সংখ্যা থাকে ধনাত্মক সংখ্যাবোৰ 0ৰ সোঁফালে থাকে আৰু ঋণাত্মকবোৰ 0ৰ বাওঁফালে থাকে সোঁফালে থকা ধনাত্মক সংখ্যাবোৰক আমি ধনাত্মক অখণ্ড সংখ্যা বুলি কওঁ আৰু লেফট সাইডে থকা নাম্বাৰবোৰক লেফট সাইডে থকা ঋণাত্মক সংখ্যাবোৰক আমি ঋণাত্মক অখণ্ড সংখ্যা বুলি কওঁ এইবোৰক আমি একেলগে কওঁ প্লাস মাইনাস নাম্বাৰ 0 ইনক্লুড কৰি গোটেইবোৰ নাম্বাৰক আমি অখণ্ড সংখ্যা বুলি কওঁ অখণ্ড সংখ্যা কিন্তু পজিটিভ নাম্বাৰবোৰ হৈছে ধনাত্মক অখণ্ড সংখ্যা আৰু নিগেটিভ নাম্বাৰবোৰ হৈছে ঋণাত্মক অখণ্ড সংখ্যা এতিয়া হল স্বাভাৱিক সংখ্যা কোনবোৰ আমি এই 0 টো বাদ দি 1 ৰ পৰা যদি লওঁ নাম্বাৰবোৰ আপ টু ইনফিনিটি এই 1 ৰ পৰা আৰম্ভ কৰি আপ টু ইনফিনিটি যিমানবোৰ পজিটিভ নাম্বাৰ আছে সেইবোৰে হৈছে স্বাভাৱিক সংখ্যা মানে স্বাভাৱিক স্বাভাৱিক সংখ্যা হৈছে 1 ৰ পৰা আৰম্ভ কৰি আপ টু ইনফিনিটি লৈকে থকা পজিটিভ নাম্বাৰবোৰ 1 ৰ পৰা আৰম্ভ কৰি আপ টু ইনফিনিটি লৈকে যিমান নাম্বাৰ আছে এইবোৰ হৈছে স্বাভাৱিক সংখ্যা আমি স্বাভাৱিক সংখ্যাক এন আখৰেৰে বুজাওঁ তো নেক্সট হৈছে পূৰ্ণ সংখ্যা বা হোল নাম্বাৰ এই স্বাভাৱিক সংখ্যাৰ লগত যদি আমি 0 টো লগাই দিওঁ তেতিয়া হলে সেইখিনি সিৰিজক আমি পূৰ্ণ সংখ্যা বুলি কওঁ এই স্বাভাৱিক সংখ্যাৰ আগত যদি 0 টো ইনক্লুড কৰি দিওঁ আপ টু ইনফিনিটি লৈকে যেটো সিৰিজ পালো আমি এখিনি হৈছে পূৰ্ণ সংখ্যা আৰু পূৰ্ণ সংখ্যা আমি w সিম্বলেৰে বুজি পাওঁ নেক্সট টো হৈছে পৰিমেয় সংখ্যা পৰিমেয় সংখ্যা যিবোৰ সংখ্যাক আমি ভগ্নাংশ p/q আকাৰত লিখিব পাৰো যিবোৰ সংখ্যাক আমি p/q আকাৰ তাৰ মানে ভগ্নাংশত প্ৰকাশ কৰিব পাৰো সেইবোৰ সংখ্যা হৈছে পৰিমেয় সংখ্যা বুজি পালানে যিবোৰ সংখ্যাক আমি ভগ্নাংশ আকাৰত লিখিব পাৰো সেইবোৰে হৈছে পৰিমেয় সংখ্যা p/q আকাৰ মানে ভগ্নাংশত প্ৰকাশ কৰিব পৰা সংখ্যাবোৰে হৈছে পৰিমেয় সংখ্যা এতিয়া আমি পৰিমেয় সংখ্যাক q সিম্বলেৰে বুজাওঁ q সিম্বলেৰে আমি পৰিমেয় সংখ্যাক বুজাওঁ তো তোমালোকৰ এতিয়া গম পালা সংখ্যা ৰেখা কি অখণ্ড সংখ্যা কি স্বাভাৱিক সংখ্যা কি পূৰ্ণ সংখ্যা কি পৰিমেয় সংখ্যা কি তো এতিয়া আমি এক্সাৰসাইজৰ 1.1 ৰ প্ৰবলেমবোৰ সলভ কৰিম আমাক কোৱেশ্চন নম্বৰ 1 ত দিয়া আছে শূন্যটো পৰিমেয় সংখ্যা হয়নে ইয়াক p/q আৰ্হিত প্ৰকাশ কৰিব পাৰিনে প্ৰশ্নটো সুধিছে শূন্যটো পৰিমেয় সংখ্যা হয়নে নহয় আৰু ইয়াক p/q আকাৰত লিখিব পাৰিনে যদি p/q আকাৰত লিখিব পাৰো তেতিয়া হলেতো শূন্যটো পৰিমেয় সংখ্যা হ'বই আৰু নোৱাৰিলে নহয় সো আমি চাওঁ শূন্যটো পৰিমেয় সংখ্যা হয় নে নহয় শূন্য আমি ইয়াক কি বুলি লিখিব পাৰো p/q আকাৰত লিখো যদি শূন্যটোক আমি কি বুলি লিখিব পাৰো 0/11 0/5 0 by any number 0/10 তো এইটো p/q আকাৰ হল p/q আকাৰ মানে এইটো ভগ্নাংশত লিখিলো আমি গুটেইবোৰ
0 by 11, 0 by 5, 0 by 10 এইটো এক্সাম্পল হে এনেকুৱা বহুত এক্সাম্পল আছে যিটোত শূন্যটো p by q আকাৰত আমি প্ৰকাশ কৰিব পাৰিম গতিকে আমি গম পালো যে 0টো এটা পৰিমেয় সংখ্যা হয় আৰু আমাক ইয়াক কোৱেশ্চনটোত কৈছিলে p by q আহিত প্ৰকাশ কৰিব পাৰি নাই গতিকে আমি p by q আহিত প্ৰকাশ কৰি দেখালো গতিকে p by q আহিত প্ৰকাশ কৰিব পৰা মানে ই এটা পৰিমেয় সংখ্যা হৈ গ'ল গতিকে 0টো পৰিমেয় সংখ্যা হয় এটা কোৱেশ্চন নম্বৰ 2 টোত দিছে 3 আৰু 4 ৰ মাজত থকা ছটা পৰিমেয় সংখ্যা লিখা 3 আৰু 4 ৰ মাজত থকা ছটা পৰিমেয় সংখ্যা আমি উলিয়াব লাগে তো 3 আৰু 4 3 আৰু 4 ৰ মাজত আমি ছটা পৰিমেয় সংখ্যা উলাব লাগে গতিকে আমি কি কৰিম ইয়াক 3 টোক আমি তলত একো নাই মানে কি যিকোনো সংখ্যা এটা মানে এনে লিখা থাকিলে যিকোনো এটা নাম্বাৰ লিখা থাকিলে ইয়াত তলত একো নাই মানে 1 এটা থাকে আৰু ঠিক তেনেকৈ 4 কো আমি এনেকৈ ভগ্নাংশ আকাৰত লিখিম মানে তলত 1 ইয়াত একো নাই মানে যিকোনো নাম্বাৰৰ তলত এটা 1 থাকে তো আমি কি কৰিম এতিয়া ইহঁতৰ হৰবোৰ সেম কৰি পেলাম মানে ইয়াত যিটো কিবা এটা নাম্বাৰ দি মাল্টিপ্লাই কৰিম যাৰ দ্বাৰা ইহঁতৰ হৰবোৰ সেম হৈ যায় গতিকে ইয়াতটো 1 আছে এই 1 ৰ লগত কিবা এনেকুৱা এটা নাম্বাৰ মাল্টিপ্লাই কৰিম যাৰ দ্বাৰা ইহঁতৰ হৰবোৰ সেম হৈ যায় 5 দি ইয়াত মাল্টিপ্লাই কৰিলে ইয়াতো 5 দিয়ে কৰিব লাগিব 10 দি কৰিলে 10 8 দি কৰিলে 8 তো ইয়াত মই কি কৰোঁ 15 দি মাল্টিপ্লাই কৰোঁ আৰু ইয়াতো 15 দিয়ে কৰোঁ তো ইয়াত তেতিয়া কি হ'ব ইয়াতো 15 দিয়ে মাল্টিপ্লাই কৰিব লাগিব ইয়াতো 15 দিয়ে মাল্টিপ্লাই কৰিব লাগিব গতিকে 1 into 15 15 হল 3 into 15 কি হ'ব 45 15 into 4 কৰিলে কি হ'ব 60 আৰু ইয়াত 1 into 15 60 by 15 হল গতিকে আমি সংখ্যা দুটা কি পালো যেতিয়া ইহঁতৰ হৰবোৰ আমি সেম কৰি পেলালো এটা পালো 45 by 15 এটা পালো 60 by 15 গতিকে এই দুটাৰ ভিতৰত 45 by 15 আৰু 60 by 15 ৰ ভিতৰত আমি বহুত পৰিমেয় সংখ্যা লিখিব পাৰো কেনেকৈ লিখিব পাৰো ইয়াত 45 আৰু 60 ভিতৰত যিকোনো নাম্বাৰ তুমি লিখি দিয়া তলত খালি হৰটো সেম হ'ব লাগিব আমাক কেইটা সংখ্যা লিখিব দিছিলে 6টা তো ইয়াত 45 by 45 আছে নেক্সটটো লিখি দিম 46 47 60 ভিতৰত যিকোনো নাম্বাৰ 6টা হলে হল 55 ও লিখিব পাৰো 53 ও লিখিব পাৰো 59 ও লিখিব পাৰো গতিকে আমাৰ ইয়াত 6টা 5টা হৈছে সৰি 6টা লিখিব লাগিব আৰু এটা লিখি দিলো 51 by 15 গতিকে আমি ইয়াত 6টা পৰিমেয় সংখ্যা পাই গলো তোমালোকে বুজি পাইছানে প্ৰবলেমটো ইয়াত কি কৰিম ইয়াত আমাক এটা নাম্বাৰ দি দিছে 3 আৰু 4 এটো ভগ্নাংশত দিয়া নাই এটো এটা ইন্টিজাৰ হয় তো ইয়াক কি কৰিম আমি প্ৰথমতে ভগ্নাংশত প্ৰকাশ কৰি লম মানে 3 by 1 তলত একো নাই মানে 3 by 1 ইয়াৰো 4 by 1 তাৰ পিছত সেম নাম্বাৰ দি ওপৰে তলে ডিভাইড কৰিম দুটা নাম্বাৰতে প্ৰথমতে আমাৰ মেইন উদ্দেশ্যটো হৈছে হৰবোৰ সেম কৰি লোৱা গতিকে ইয়াত মই 15 দি ইয়াত মাল্টিপ্লাই কৰিছিলো কাৰণে ইয়াতে কৰিলো তাৰ পিছত আমি পালো 45 by 15 60 by 15 তাৰ পিছত আমি 40 পৰা 60 ভিতৰত যিকোনো নাম্বাৰ লিখি দিলে হ'ব গতিকে আমাৰ হৈ গল এটো প্ৰবলেম সলভ Question number 3 টোত কৈছে 3 by 5 আৰু 4 by 5 ৰ মাজত থকা পাঁচটা পৰিমেয় সংখ্যা উলিয়া আমি
কুৱেশ্যন নম্বৰ 2টো যেনেকৈ সলভ কৰিছিলোঁ, ইয়াত অকল নাম্বাৰ দিছিল, এইটো আমি ভগ্নাংকত লিখি লৈ সলভ কৰিছিলোঁ। ইয়াত আমি ভগ্নাংকত দি দিছে অলৰেডি, গতিকে এইটো সলভ কৰিবলৈ বহুত ইজি হ'ব। চাওঁচোন কেনেকৈ কৰে। আমাক নাম্বাৰ দুটা দিছে 3/5 আৰু 4/5। গতিকে 3/5 আৰু 4/5 আমি কি কৰিম, আগৰটো নিচিনাকৈ হৰবোৰৰ লগত এনেকুৱা কিবা এটা নাম্বাৰ মাল্টিপ্লাই কৰিম, যাৰ দ্বাৰা ইহঁতৰ এই নাম্বাৰ দুটাৰ হৰবোৰ সেম হৈ যায়। গতিকে আমাক 5টা ওলাব দিছিলে, তো মই ইয়াৰ লগত 6 মাল্টিপ্লাই কৰিম, ইয়াৰ লগতো 6 মাল্টিপ্লাই কৰিম। ইয়াত যেতিয়া কৰিছোঁ ওপৰতো কৰিব লাগিব, ইয়াতো ওপৰতো কৰিব লাগিব। গতিকে 5 × 6 30, 6 × 3 18, তাৰপিছত ইয়াত 30 হ'ল আৰু ইয়াত 24। গতিকে আমি এই ভগ্নাংশ দুটাত লগত কি কৰিলোঁ, হৰ দুটা সেম কৰিবলৈ মই 6 মাল্টিপ্লাই কৰিলোঁ বোথ সাইডে, ওপৰে তলে। কাৰণ ইয়াৰ লগত 6 মাল্টিপ্লাই কৰিলোঁ যেতিয়া হৰটো সেম পাবলৈ, গতিকে ইয়াৰ লগতো কৰিলোঁ। তো মাল্টিপ্লাই কৰাৰ পিছত আমি নাম্বাৰ দুটা পালোঁ 18/30 আৰু 18/30 আৰু 24/30। গতিকে ইয়াৰ মাজৰ আমাৰ 5টা পৰিমেয় সংখ্যা লিখিব লাগে, লিখি দিলে হ'ল। 18ৰ পিছত কি হ'ব, 19/30, 20/30, 21/30, 22/30, তাৰপিছত 23/30 হৈ গ'ল আমাৰ 5টা পৰিমেয় সংখ্যা। বুজি পালানে তোমালোকে? আমি কি কৰিম, ইহঁতৰ খালি হৰটো সেম কৰি ল'ম, তাৰপিছত ইহঁতৰ মাজত থকা পৰিমেয় সংখ্যা আমি ইজিলি ওলাব পাৰিম। যদি আমাক ভগ্নাংশত দিয়া নাথাকে, আমি এইটো ভগ্নাংশত এক্সপ্ৰেছ কৰি লৈ সলভ কৰিব পাৰোঁ। এইটো প্ৰচেছ বহুত ইজি হয়। আৰু দুটামান প্ৰচেছ আছে, সেই দুটা অলপমান হয় টাফ হয়, কিন্তু এইটো প্ৰচেছত কৰিলে বহুত ইজিলি তোমাৰ সলভ হৈ যায়। নেক্সট আমাৰ কুৱেশ্যন নম্বৰ 4ত সঁচা নে মিছা লিখিব লাগে। প্ৰথমটো কৈছে যে প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা। প্ৰতিটো স্বাভাৱিক সংখ্যা এটা পূৰ্ণ সংখ্যা হয়, কাৰণ স্বাভাৱিক সংখ্যাত কি থাকে, 1 2 3 পৰা আপ টু ইনফিনিটিলৈকে থাকে। পূৰ্ণ সংখ্যাত 0টোও থাকে, গতিকে তাৰ ভিতৰত স্বাভাৱিক সংখ্যাও সোমাই থাকে পূৰ্ণ সংখ্যাৰ ভিতৰত। গতিকে কুৱেশ্যন নম্বৰ 4ৰ 1টো সত্য হয়। কুৱেশ্যন নম্বৰ 2টোত দিছে প্ৰতিটো অখণ্ড সংখ্যাই এটা পূৰ্ণ সংখ্যা। অখণ্ড সংখ্যাই পূৰ্ণ সংখ্যা। পূৰ্ণ সংখ্যাত কি থাকে, পজিটিভ নাম্বাৰ থাকে, কিন্তু অখণ্ড সংখ্যাত নিগেটিভ নাম্বাৰো থাকে। গতিকে নিগেটিভ নাম্বাৰবোৰ কেতিয়াও পূৰ্ণ সংখ্যা হ'ব নোৱাৰে। তো এই উক্তিটো কি হ'ব, মিছা হ'ব। যেনেকৈ পূৰ্ণ সংখ্যা কি হয়, সদায় পজিটিভ নাম্বাৰ থাকে। গতিকে অখণ্ড সংখ্যা বুলি কৈছে, অকল ধনাত্মক বা ঋণাত্মক কোৱা নাই, অকল অখণ্ড সংখ্যা বুলি কৈছে। গতিকে এইটো অসত্য হ'ব, কাৰণ নিগেটিভ নাম্বাৰ কেতিয়াও পূৰ্ণ সংখ্যা হ'ব নোৱাৰে। থাৰ্ডটো কৈছে প্ৰতিটো পৰিমেয় সংখ্যাই এটা পূৰ্ণ সংখ্যা। প্ৰতিটো পৰিমেয় সংখ্যাই পূৰ্ণ সংখ্যা। প্ৰতিটো পৰিমেয় সংখ্যা পূৰ্ণ সংখ্যা নহ'বও পাৰে। এক্সাম্পল যেনেকৈ 1/3, 1/7, এইবোৰ পূৰ্ণ সংখ্যা নহয়, এইবোৰ পৰিমেয় সংখ্যা হয়। এইবোৰ পৰিমেয় সংখ্যা হয়, এইবোৰ পৰিমেয় সংখ্যা হয়, এইবোৰ পৰিমেয় সংখ্যা হয়, কিন্তু এইবোৰ পূৰ্ণ সংখ্যা হ'ব নোৱাৰে। পূৰ্ণ সংখ্যা কি হয়, হোল নাম্বাৰ, স্বাভাৱিক সংখ্যাৰ নিচিনা নাম্বাৰ হ'ব লাগিব, 1 2 3 একদম তেনেকুৱা। এইটো ভগ্নাংশত থাকিব নোৱাৰিব, কিন্তু এইবোৰ পৰিমেয় সংখ্যা হয়, কিন্তু পূৰ্ণ সংখ্যা নহয়। গতিকে উক্তিটো অসত্য। আই হোপ তোমালোকে চেপ্টাৰটো বুজি পালা। কিবা যদি ডাউট থাকে মোক কমেণ্ট কৰি জনাবা। তোমালোকৰ ডাউটবোৰ মই ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম। আৰু নেক্সট ভিডিঅ'ত মই 1.2 চেপ্টাৰটো ডিছকাছ কৰিম। আৰু তোমালোকে মোৰ চেনেলটো এতিয়ালৈকে যদি লাইক আৰু ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ লাইক বাটনটো টিপি দিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।